লোকে নমস্কার তো আজি আমি পুলিশের যটার্ন এক্সামিনেশন অনুষ্ঠিত হবল আছে অহা ছয় এপ্রিল অর্থাৎ দু হাজার পঁচিশ রবিবারে তো আপনাদের যেটা কয়েশন লব সেই কুয়েশন বুকলেট আপোনালোকে কি কি লক্ষ্য কৰিব পণ প্রথমে বহুতে কি হয় যে বজাত দশ বুকলেটখন কুয়েশন লগে লগে এক নম্বরের কুয়েশন সময় সলভ করবলে আরম্ভ কৰি দিয়ে কিন্তু সেইটা ভুল মানে ইতিমধ্যে ইনস্ট্রাকশনত বুঝাইছোয় যে আপনার কুয়েশন বুকলেটন পাঁচ মিনিটের ভিতর পাৰিব যদি আপনার কিনা এটা ত্রুটি থাকে পথমে কি করব বুকলেটখন লৈ ললে পাঁচ মিনিট আগে তথ্যকলে দি দিব আর আপনাদের ইম্পর্টে ইনস্ট্রাকশন খুব অল্প সময় উলিয়াই পড়ি লোক ঠিক আছে এটা আপনাদের দুই ঘণ্টা সময় দিয়া হব আপনাদের ইয়াতে ইয়াতে আপনার নিজের রোল নম্বর লিখে কুয়েশন বুকলেট নিজের রোল নম্বর আর ইয়াতে যদি একটা সরকুই চায় যে কোয়েশন বুকলেট নাম্বার ডবল ওয়ান টু ওয়ান ফোর টু তো এই যে কোয়েশন বুকলেট নাম্বার আছে এই কোয়েশন বুকলেট নাম্বারটা আপনাদের এনসার শিটত লিখব এটা এনসার শিটর কোড লিখব আপনার তাত যদি নজানে তেন হলে তার ইনভেসিগেটর থাকি বা রুম থাকিব তেখেতক তখন সুদিব নেক্সট হব কোয়েশন বুকলেট কোড এইটা যেটু কোয়েশ্চন বুকলেট কোড আছে তাত এ বি সি ডি করে বেলে বেলে হয় গতি আপনাদের এনসার সিট এ যদি আছে আপনাদের এত কি করব গোলমার্ক কৰিব এই এটা ফার্স্ট কথা যে আপনাদের লক্ষ্য কৰিব বাকি ইনস্ট্রাকশন যা আছে সেইখিনিও পঢ়ি লব যেতিয়া আপনাদের পাঁচ মিনিট হৈ যাব তেতিয়া কি হব হবো দিব ইয়াতে এটা সিল থাকে ইয়ে সিলর নিশ্চয় দেখিবলৈ পাইছে পেট এটো সিল খোলা গিয়েছিল তো এই সিলটো আপনাদের দহ বজাত খুলিব তো শোলাৰ লগে লগে কি হয় কিছুমানৰ ইংৰাজীত পঢ়িবলৈ অসুবিধা হয় যিহেতু পাঁচ মিনিট সময় কি আছে আপোনালোকে যদি কিবা ত্ৰুটি বা ভুল থাকে ইয়াতে তেনেহ'লে আপোনালোকে এইটো চেঞ্জ কৰাই ল'ব কাৰণে তো আপোনালোকে কি কৰিব এই যিটো শোলাৰ লগে লগে আপোনালোকৰ যিটো পোনপ্ৰথমতে পেজ নম্বৰ আছিল সেই পেজ নম্বৰটো চাই ল'ব ইয়াতে চব দিশা আছে যে একৰ পৰা আঠচল্লিছলৈ সকলো পৃষ্ঠা ক্ৰম অনুসাৰে চফা হৈ আছে আৰু নিশ্চিত কৰিব লাগে যে অ' এম আৰ উত্তৰ পত্ৰখন কেৱল তেওঁৰ বাবে অৰ্থাৎ আপোনালোকে পৰিৱৰ্তন কি কৰিব ইয়াতে এনেকৈ উলিয়াই ল'ব যেতিয়া চিটটো খুলিব খোলাৰ লগে লগে আপোনালোকে যিটো চিৰিয়েল নম্বৰ চাই যিটো একৰ পৰা আৰম্ভ হৈছে এক দুই তিনি কুৱেশ্যনছসমূহ চাই ল'ব পাৰে একটা কুৱেশ্যনছ আছেনে নাই নতুবা ছয় সাত ঠিক তেনেদৰে আঠ ন দহ এঘাৰ বাৰ তেৰ এনেকৈ কৰি গোটেইখিনি ফিল্জ আপোনালোকৰ আছেনে নাই এইটো চাই ল'ব অৰ্থাৎ গোটেইকেইটা কুৱেশ্যনছ আছে নেকি ত' যেতিয়া গোটেইকেইটা কুৱেশ্যনছ আছে আৰু তাত কোনো ধৰণৰ এনেকুৱা স্পষ্ট হৈছে ফটাফট বেছি সময় নালাগে এক মিনিটৰ ভিতৰত হৈ যাব এইখিনি কাম গতিকে আপোনালোকে সময়টো ইমান বচাম বুলি ভাবি আকৌ এইখিনিও নাচাব তেনেকুৱা নহয় আপুনিও লিখিব আৰম্ভ কৰিব এইপিনে আধা ঘণ্টা হৈ যাব চাব যে এটা পেজ নাই হ'ব পাৰে ন তেনেকুৱা এটা পেজ নহ'বও পাৰে গতিকে আপোনালোকে কি কৰিব সেইকাৰণে ভালদৰে পোনপ্ৰথমতে চাই ল'ব ত' বহু কেণ্ডিডেটছে গৈয়ে কি কৰে কুৱেশ্যনছসমূহ চল্ভ কৰিবলৈ আৰম্ভ কৰি দিয়ে যিটো ভুল কথা আৰু নেক্সট কথাটো হ'ল যে আপোনালোকৰ যিটো কুৱেশ্যনছ বুকলেট আছে তাত ট্ৰিক কৰিব পাৰিবনে নোৱাৰে নিশ্চয়তো আপোনালোকে ট্ৰিক কৰিব পাৰিব যেনেধৰণৰ ৰহৰাজ লক্ষ্মীনাথ দেউবোৰ ৰচনা কৰা একমাত্ৰ উপন্যাসখনৰ নাম কি পদুম কুঁৱৰী আপোনালোকে ইয়াতে ট্ৰিক কৰিব পাৰিব পদুম কুঁৱৰী বুলি আৰু তাত আপোনালোকে গুলমাৰ্ক কৰিব পাৰিব যাতে আপোনালোকে ঘৰত আহি আপোনালোকে যিটো কুৱেশ্যনছ পেপাৰ আছে সেইটো তেলী কৰিব পাৰে এতিয়া দ্বিতীয় কুৱেশ্যনছটো হ'ল যে আপোনালোকৰ যিটো মেথছ হওক বা ৰিজনিং হওক যদি কৰিবলৈ হয় আপোনালোকে এতিয়া ৰাফ ৱৰ্ড পেজ আছে তো ইয়াতে আপোনালোকে যিকোনো ধৰণৰ আপোনালোকে মেথছ হওক বা ৰিজনিং হওক ইয়াতে আমি আপোনালোকে ৰাফ পেজত কৰিব পাৰি কিন্তু তাৰ যিখন এনচাৰ শ্বিট আছে আপোনালোকে সেই এনচাৰ চিটখনত কোনো ধৰণৰ আপোনালোকে লিখা লিখি নকৰিব কিয়নো এনচাৰশ্বীটখনত যদি লিখে আপোনালোকক ফেইল কৰা দিয়া হ'ব ত' গতিকে আপোনালোকে কুৱেশ্যনছ বুকলেটখনত কৰিব পাৰে কুৱেশ্যনছ বুকলেটখন যিহেতু টেলি নহয় আপোনালোকে যিহেতু কুৱেশ্যনছ বুকলেটখন আপোনালোকে এ বুলি দি দিলে গতিকে তাত কুৱেশ্যনছসমূহ মেচিনে অট'মেটিক ডিটেক্ট কৰি লৈ লয় সেই কুৱেশ্যনছ পেপাৰৰ সৈতে গতিকে আপোনালোকৰ যিটো কুৱেশ্যনছ পেপাৰ আছে তাত আপোনালোকে লিখিব পাৰিব ইয়াতে ৰাফ পেজত আপোনালোকে ৰাফ ৱৰ্ক কৰিব পাৰিব এনেকুৱা নহয় যে আপোনালোকে বেলেগ লৈ যাব পাৰিব বেলেগ ৰাফ ৱৰ্কৰ কাৰণে ৰাফ পেজ আপোনালোকক দিয়া নহ'ব ৰাফ ৱৰ্কৰ কাৰণে প্ৰথমতেও পেজ দিয়া থাকে আৰু লগতে শেষৰ পিনেও ৰাউণ্ড পৰ্কৰ কাৰণে দিয়া থাকে যেনেকৈ এইটো পেজ দিয়া আছে এইটো পেজ দিয়া আছে এইটো পেজ দিয়া আছে আৰু বাই চান্স এইকেইটাও যদি পেজ শেষ হৈছে আপোনালোকে ইয়াতো চাইডৰ পিনে কৰিব পাৰে ইমান কোনো কথা নাই তো গতিকে আপোনালোকক মই এইখিনি কৈ দিলোঁ মেইন যিটো পইণ্ট আছে আপোনালোকে আৰু আপোনালোকে যিটো পৰীক্ষা দিয়ে যিটো প্ৰশ্ন কাকত দিব তেত্র নির্ধারিত রোল নম্বর স্পষ্টক লিখব অর্থাৎ এইটার যিটো আছে রোল নম্বর আপনাদের ইয়াতে লিখিব আৰু আর তার যুশন বুকলেট যিটো নাম্বাৰ আছে এইটো যেন ডাবল ওৱান টু রিপিট দিছোঁ দিছো আপোনালোকে কি কৰিব যিটো এনচাৰ আছে তাত আপোনালোকে লিখিব লাগিব গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিলে যিসকল বন্ধু বান্ধৱীয়ে পোনপ্ৰথমবাৰৰ বাবে এক্সামিনেশ্যনছ দিব তেখেতসকলে মই এইটো জনাই দিলোঁ আপোনালোকে কোনো ধৰণৰ তাত ৰোল নম্বৰ লিখোঁতে দুই লিখিব লাগিছিলে তিনি লিখি দিলে তেনেকুৱা ধৰণৰ ফুল নকৰিব গতিকে আপোনালোকে খুব শান্ত অহিষ্ণুতাৰে আপোনালোকে সেইখিনি ফিল আপ কৰি ল'ব কিয়নো যিহেতু মূল মেইন বস্তুখিনি হ'ল আমাৰ ৰুল নম্বৰ ৰুল নম্বৰে আমাৰ পৰিচয় হয় এটা চাকৰিৰ বাবে পোন প্ৰথমতে যেনেকৈ এডমিট কাৰ্ড ৰোল নম্বৰটোৱে আমাৰ পৰিচয় হয় গতিকে সেইকাৰণে আপোনালোকে সেইটো লিখোঁতে খুব সাৱধান হ'ব আৰু সময় বচাম বুলি আপোনালোকে প্ৰথমৰ পৰা কুৱেশ্যনছ কৰিবলৈ আৰম্ভ কৰি দিব তেনেকুৱা ধৰণৰ নকৰিব আৰু যিটো কুৱেশ্যনছ আপোনালোকৰ অহা নাই সেইটো কুৱেশ্যনছ আপোনালোকে কি কৰি দিব স্কিপ কৰি দিব আপোনালোকে সেই কুৱেশ্যনছটো ট্ৰিক নকৰিব পিছত যেতিয়া আমি এক্সট্ৰা টাইম পাম সেই এক্স টাইমত আপোনালোকে কৰিবলৈ আৰম্ভ কৰিব কিয়নো এটা কুৱেশ্যনৰ পিছত আপোনালোকে লাগি থাকিবই আপুনি নেক্সট কুৱেশ্যনছটো আপোনালোকৰ কৰিবৰ কাৰণে সময় নোহোৱা হ'ব গতিকে সেইকাৰণে আপোনালোকৰ যিসমূহ কনফিউজন কুৱেশ্যনছ থাকে সেইসমূহতো দিবই লাগিব আপুনি কিয়নো যিহেতু নিগেটিভ মাৰ্ক নাই আপোনালোকে কনফিউজন কুৱেশ্যনছসমূহ ঠিক কৰিব নিগেটিভ নম্বৰ নাই যিহেতু গতিকে আপোনালোকে যিটো যিকেইটা কুৱেশ্যনছ আপোনালোকৰ হতাহত হৈ যায় তো সেইকেইটা কুৱেশ্যনছ আগতে কৰিবলৈ চেষ্টা কৰিব গতিকে ভিডিঅ'টোত এইখিনি আছিলে যিসকল বন্ধু বান্ধৱে নতুনকৈ এই ছয় এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখ অৰ্থাৎ ৰবিবাৰে অসম পুলিচৰ এক্সামিনেশ্যন দিব তেখেতসকলে শুভকামনা ভয় কৰিবৰ কোনো দৰকাৰ নাই আপোনালোকে যদি ভালদৰে প্ৰিপেৰেচন কৰিছে নিশ্চয়কৈ একজামিনেশ্যন ভাল হ'ব আৰু পঞ্চল্লিছ বিয়াল্লিছৰ ওপৰত নম্বৰ পাবলৈ সক্ষম হ'ব ধন্যবাদ জয় অসম